নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। আজি এটা নতুন ভিডিঅ'। তো আজি ভিডিঅ'ত স্ক্ৰীনত আপোনালোকে নিশ্চয় আপোনালোকৰ স্ক্ৰীনত দেখি আছে কিছুমান লোকেল ছাগলী। অলপমান লোকেল ছাগলী অৰ্ডাৰ আছিলে, কমচে কম 44 পিচমান লোকেল ছাগলী অৰ্ডাৰ আছিলে। তাৰে কিছুমান ছাগলী অলৰেডি কালেক্ট কৰা হৈ গৈছে আৰু কেনেকুৱা ছাগলী কি বয়সৰ মই তাকে ক'ম, আপোনালোকে চাব। এজিহঁত ছাগলী চাওক, এজনী ব্লেকত খুবেই হেভি চাইজৰ ছাগলী হয়। আৰু ধৰক এইবিলাক ছাগলী আচলতে পলিচ, সিহঁতক এটা কোনো মানে সিহঁতক নে কোনোদিনাখন ডিৱৰ্মিং কৰা গৈছে, নে কোনোদিনাখন সিহঁতক লিভাৰ দিয়া গৈছে, নে কোনোদিনাখন সিহঁতে মিনাৰেল মিক্সাৰ খাইছে। তো সেইকাৰণে ছাগলীবিলাকতে আচলতে চেহেৰাবিলাকত যিবিলাকত স্কিন চাইনিং থাকিব লাগে, চাইন থাকিব লাগে, সেইটো নাই। লাহে লাহে যেতিয়া ছাগলীবিলাকত বয়স হৈ পোৱালি দিয়ে, তাৰপিছত যিটো মানে সিহঁতে মিনাৰেল পাব লাগে সেইটো পোৱা নাযায়। সেইকাৰণে ছাগলীবিলাক এনেকুৱা অৱস্থা হয়, এনেকুৱা কালাৰটো হয়। কিন্তু ছাগলীবিলাক চব হেভি চাইজৰ ছাগলী হয়। ইয়াত কেইবাজনী ছাগলী আপোনাৰ প্ৰেগনেণ্ট আছে। এজনী হেভি চাইজৰ ছাগলী চাওক ৰঙাত। তাৰপিছত এজনী খুবেই ধুনীয়া, একদম ফুল চাইজৰ ছাগলী আছে। বাকী গোটেইখিনি ছাগলী ডাঙৰ হয়। এজনী ছাগলী চাওক, এজনী আপোনাৰ ফাৰ্ষ্ট টাইমে প্ৰেগনেণ্ট হয়, কিন্তু এই অলপমান কৰ্চ হয় তাই, ঠিক আছে। তো ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট, তাইও জগিব বেছি দিন নাই। এজনী দেখিছে, এজনী চেউৰী ছাগলী হয়। এইক আনিছোঁ, তাৰ মায়েকে 3টা পোৱালি দিছিলে, মতা পোৱালি এটা, মাইকী 2টা। তো মাইকী 2টা মই আনিছিলোঁ, সেইজনী এজনী আৰু এজনী খুবেই ধুনীয়া গ্ৰথ, ছাগলীকেইজনীও খুব ধুনীয়া হয়। তাৰপিছত সেইজনী এজনী চেউৰী কালাৰত আছে। বাকী এইবিলাকত ডাঙৰ চাইজৰ ছাগলী হয়, 3বাৰ 2বাৰ এবাৰ, যেনে এইবিলাকত এবাৰ দিয়া হয়। এজনী ছাগলী এবাৰ দিয়া হয়, এজনী 2বাৰ দিয়া হয়, এজনী এবাৰ দিয়া হয় ব্লেক বেংগলত, ঠিক আছে। বাকী এইবিলাক আছাম হিলকত আছে, ব্লেক বেংগল আছে, মিক্স আছে। সিপিনে সেইজনী ব্লেক বেংগলত আছে, বাকী এইবিলাক আছাম হিলকটত আছে। তো আৰু এজনী ছাগলী দেখাওঁ, এজনী ছাগলী, এজনী মোৰ ঘৰত থকা হ'ল আজি অলপমান দিন, তাই ছেট হৈ গ'ল পুৰা ধুনীয়া। মানে তো অলপমান স্কিন আহিছে, স্কিনৰ কালাৰটো আহিছে। যেনে মোৰ ঘৰত থকা ছাগলী, পুৰণা যিকেইজনী ছাগলী আছে সিহঁতে স্কিনৰ কালাৰ আহিছে। এই আহিছে, এই আছিলে, এই আহিছে, এই ৰঙাজনী আছিলে, তাৰপিছত এই সৰু পোৱালি 3জনী আছিলে, সেনেকৈ। বাকী এইখিনি নতুনকৈ আহিছে। এইখিনি যদি কেইদিনমান এসপ্তাহমান থাকিলে সিহঁতৰ স্কিনৰ কালাৰ আহি গ'ল হয়। তো এজনী ভাল ছাগলী আছে, শুই আছে ইয়াত। উঠ। তো সিহঁতে ভয় নোখোৱা হ'ল, এইজনী মোৰ ঠাইত থকা আজি অলপমান দিন হ'ল। তো নামাৰি। তো এজনী ছাগলী চাওক। তো এনেকৈ কমচে কম 13জনীমান ছাগলী আছে, য'ত মানে চেউৰী পোৱালি 3জনী আছে আৰু ডাঙৰ গাইত আপোনাৰ 10জনী আছে। তো এইকেইজনী অলৰেডি চেল হৈ গৈছে গুৱাহাটী, এইকেইজনী যাব আপোনাৰ যোৰহাট দাদা এজনে, আগতে মোৰে কাষ্টমাৰ হয়, তেখেতে আগতে মোৰ পৰা বিটেল লৈছিলে। তো এতিয়া ছাগলী অৰ্ডাৰ কৰিছে এইখিনি। তো তেওঁ 10জনী ছাগলী তেওঁক পঠিয়াই দিয়া হ'ব এইখিনি। আৰু এজন গুৱাহাটী দাদা এজনে 10জনী অৰ্ডাৰ কৰি থৈছে, নেক্সট তাৰপিছত তেওঁক দিম। তাৰপিছত আৰু এজন আমাৰ নগাঁও ঢিঙৰ দাদা এজনে তেখেতেও অৰ্ডাৰ কৰি থৈছিলে, তেখেতকো ইয়াৰ পিছত নেক্সট দিম। তো সেনেকৈ আপোনাৰ চবৰ যিখিনি অৰ্ডাৰ মানে অলৰেডি লৈ থৈছোঁ, নেক্সট সপ্তাহলৈ তেওঁলোকৰ গোটেইখিনি অৰ্ডাৰ মই কমপ্লিট কৰিম। তো আৰু এসপ্তাহ পিছতহে নতুন যিবিলাক অৰ্ডাৰ হয় সেইবিলাকত ল'ম। বাকী ছাগলী আপোনালোকৰ সন্মুখত আছে, কোৱালিটিৰ কথা নকওঁ। লোকেল ছাগলীৰ দাম আপোনালোকে চবেই জানে, বজাৰত আপোনালোকে চবেই যায়, যদি নাযায় আপোনালোকে গম পালে হ'ব, গ'লেই গম পাই যাব। কিছুমানে মোক কয় কি 3000 সেনেকুৱাতো ছাগলী পায়, 3500টো ছাগলী পায়। ছাগলী 3500 কি 2000 টকাটো পায়, 1700 টকাটো পায় ছাগলী। সেইবুলি ছাগলী এটা আপুনি বস্তু এটা খালি পুহিলেই নহ'ব যে ছাগলী পুহিছোঁ সেইটো কথা, মানে ছাগলী পুহিছোঁ সেইটো ক'লেই নহ'ব। সেইটো আপোনাৰ বেনিফিট দিব লাগিব। আপোনাৰ ঘৰত যিখিনি পোৱালি হয় সেইখিনি পোৱালি গাখীৰো পাব লাগিব। অলৰেডি কিছুমান মানুহক মই ছাগলী দিছোঁ। আজি তাৰিখত কাৰোবাৰ ঘৰত 18টা, আজি অলপমান দিনৰ আগত এজন দাদাই ফোন কৰিছে, তেওঁলোকৰ ঘৰত 18টা পোৱালি অলৰেডি হৈছে। আৰু তেওঁ মানে কৈছে, ললিত পোৱালিখিনি যিখিনি মোৰ হৈছে আপোনাৰ জগা আজি দেখোন 20 দিন 25 দিন সেনেকুৱা হৈছে, কিন্তু 5000 টকা মানুহে দাম মাৰিছেহি। মানে দেখিবলৈ ইমানেই ধুনীয়া। কৈছে তুমি যি ছাগলী দিছিলা সেয়া ছাগলী এতিয়া নহয়, ছাগলী কালাৰে বেলেগ, বডি ৱেটে বেলেগ, চাইজে বেলেগ হৈ গ'ল। তো চাওক, মই আপোনালোকক কৈছোঁ ছাগলী চব ডাঙৰ জাতৰ ছাগলী হয়, এইবিলাক চব ডাঙৰ জাতৰ ছাগলী হয়। খালি সিহঁতে মানে এটা পৰিৱেশৰ অভাৱতহে, মানে সিহঁতে যিটো মানে সিহঁতক খানা পিনা পে ধৰি এইবিলাকহঁতৰ অভাৱতে সিহঁতে এনেকুৱা এটা
এনেকুৱা দেখিবলৈ এনেকুৱা হৈ আছে, নহ'লে এইবিলাকৰ ছাগলী খুব ধুনীয়া ডাঙৰ জাতৰ হয়। এইবিলাকৰ ছাগলী যদি এটা মানে ভাল খানা চানা খুৱাই ভালকৈ ৰখা যায়, এজনী ছাগলী 12,000 13,000 মোৰ চকুৰ আগত বিক্ৰী হোৱা দেখিছোঁ। ঠিক আছে, কিন্তু মানুহে ক'লে কয় কি নাই ইমান ছাগলী দাম নাই, সেনেকৈ বহুত মানুহে কয়। কিন্তু আগৰ মাৰ্কেট নহয়, আগৰ যিটো আগতে আজি 15 বছৰ আগত 3500 টকাত ছাগলী পাইছিলে, এতিয়াও পায় 2000 টকাতো পায়, 2200 টকাতো ছাগলী পায়। কিন্তু সেইজনী খালী মানে এজনী ছাগলী আপোনাৰ ধৰক ছাগলীজনী গাত অতি বেছি থাকে যদি 4 কেজি মাংস থাকিব, সেনেকুৱা ছাগলী আপোনাৰ ধৰক কি পোৱালি দিব তাই পোৱালি কি দিব সেইজনী ছাগলী কি ফাৰ্ম কৰিব? সেনেকুৱা ছাগলী 20জনী ৰখা সলনি আপোনালোকে এনেকুৱা ছাগলী 5জনী ৰাখক। মই সেইটো কথাই কওঁ, সেনেকুৱা ছাগলী আপোনালোকে 20জনী ৰখা সলনি এনেকুৱা ভাল জাতৰ ছাগলী আপোনালোকে 5জনী ৰাখক, 5জনী আপোনাৰ ফাৰ্মখন ডেভেলপ কৰাব। বাকী প্ৰথম মিষ্টেক ময়ো সেনেকুৱা কিছুমান কৰিছিলোঁ। যেতিয়া মই প্ৰথম ফাৰ্মিং কৰোঁ, দুআষাৰ কথা কৈ দিছোঁ। যেতিয়া মই প্ৰথম ফাৰ্মিং কৰোঁ তেতিয়া মানে মই আপোনাৰ 2700 2800 সেনেকৈ দি পেলাই ছাগলী কিছুমান আনিছিলোঁ। কিছুমান ছাগলী তাৰ মাজতে আপোনাৰ 4-5জনীমান ছাগলী মই সেইখিনি সময়ত 2015 চনৰ কথা, তেতিয়া সেইখিনি সময়ত মই কেইজনীমান ছাগলী 45 55 সেনেকুৱা 100ত মানে 4500 5500 সেনেকুৱাত আনিছিলোঁ। সেইখিনিত ছাগলীয়ে আপোনাৰ মোৰ ঘৰত ভাল পইচা দি গ'ল। কাৰণ তাৰপিছত মই গম পালোঁ মানে যিমানে যি নহওক, যিখিনি ফাৰ্মিং কৰিবৰ কাৰণে আনে ছাগলী, সেই ছাগলীখিনি সদায় মানে আপোনাৰ তাৰ কোৱালিটি বেষ্ট হ'ব লাগে। আছাম হিলগতে হওক যিয়ে নহওক, আপুনি যদি আছাম হিলগতটো বহুত ধুনীয়াকৈ পলিচ কৰি পেলাই বহুত এটা ভাল পৰিৱেশত ৰাখে, মই কওঁ আছাম হিলগত ছাগলী নিচিনা ছাগলীয়ে নাই। বাৰবাৰী আছাম হিলগত বা বৰ, এই তিনিটা ছাগলী আপুনি ছেম টু ছেম বুলি ধৰিব পাৰে, বাৰবাৰী আছাম হিলগত আৰু বৰ। ঠিক আছে, তো এইকেইটাখন ছাগলী আপোনাৰ ছেম টু ছেম ছাগলী হয়। ইহঁতক আপুনি যদি এটা ভাল পৰিৱেশত ৰাখে বহুত ধুনীয়া ৱেট গেইন হয়, মানে ক'বলগীয়া ৱেট গেইন হয়। আৰু এটা মানে খাচী ইমান ডাঙৰ হয় আমাৰ আছাম হিলগতৰ। আজি অলপমান দিনৰ আগত মোৰ বন্ধু এজনৰ ঘৰত কাটিছিলে, তো কিমান ওলাইছিলে তেখেতৰ 52 কেজি নে কিমান মানে মাংসই ওলাইছে। এতিয়া ক'লে ক'ব কি 52 কেজি ওজনৰ ছাগলীয়ে নহয়, তো কি ক'ম, সেইটো কোৱাটো ঢেৰ কথা আছে। যিবিলাকে কৰিছে তেওঁলোকে গম পাইছে। বাকী চাওক, আপোনালোকে যদি কোনোবাই কয় চেউৰী লাগে ভাল জাতৰ, এনেকুৱা সচৰ এইবিলাকত যিবিলাক দেখিছে এনেকুৱা সচৰ, এইবিলাক ডাঙৰ জাতৰ সচৰ হয়। তো এনেকুৱা ছাগলী পাই যাব চেউৰী। আৰু যদি কোনোবাই কয় নাই মোক গাই ছাগলী লাগে, প্ৰথমতে গাই ছাগলী দি ষ্টাৰ্ট কৰোঁ, তো আপোনালোকে এনেকুৱা ছাগলী পাই যাব। আপোনালোকে দেখিছে শুই আছে কিমান ধুনীয়াকৈ, এই মানে পুহিবলগীয়া বস্তু, মৰম লগাটো মৰম লাগে, আৰু লগতে মানে সিহঁতৰ কালাৰ তাৰপিছত আৰু বডি ৱেট চবেই ধুনীয়া সিহঁতৰ। তো বাকী ইমানখিনি আজি ভিডিঅ'টো। আপোনালোকে যদি চাই ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো ক্লিক কৰিব আৰু অল নটিফিকেশ্যনটো ক্লিক কৰি ল'ব। নেক্সট এনেকুৱা ভিডিঅ' অহাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনটো পাই যাব আৰু নাজানে কিছুমান কথা জানিব পাৰিব। আৰু যদি ফিউচাৰত ফাৰ্ম কৰিম বুলি ভাবি আছে, তো এতিয়াৰ পৰা মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিহে কিছুমান কথা পিছলৈ গম পাব। বাকী ইমানখিনি কৈ আজি ভিডিঅ'টো সামৰিছোঁ। বাকী থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে, ধন্যবাদ, অল দ্য বেষ্ট।